বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰৰ উন্নয়নৰ অনিৰুদ্ধ যাত্ৰাৰ ফোপোলা স্বৰূপ প্ৰদৰ্শন হৈছে মৰিয়নি সমষ্টিৰ অন্তৰ্গত জগদোৱাৰ নতুন গাঁৱৰ পট্টীয়ে পথৰ কদৰ্য ৰূপে জলাকলা খুৱাইছে পথচাৰী পথ নহয় যেন বোকাময় পথাৰ পথৰ ওপৰত পুখুৰী সদৃশ গাঁত ইফালে ৰাইজৰ দুৰ্দশাৰ খবৰ লবলৈ আহৰি নাই জনপ্ৰতিনিধিৰ চৰকাৰী বিষয়াসকলো গভীৰ নিত্ৰাত ৰাইজে বাৰম্বাৰ পথটো কিছু পৰিমাণে হলেও মেৰামতি কৰি যাতায়াত সুচল কৰি দিবলৈ ঊৰ্ধতম কৰ্তৃপক্ষক আহ্বান জনাই আহিছে যদিও কোনো কাণ সাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ সেয়ে ৰাইজ ওলাই আহি এইদৰে পথৰ ওপৰত ভূঁই ৰুইৰ প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু অনতি পলমে পথটো মেৰামতিৰ দাবী জনাইছে অন্যথা পথটো অনিৰ্দিষ্ট কাললৈ বন্ধ কৰা হ'ব বুলি ৰাইজে শুংকাৰ প্ৰদান কৰিছে লোকসভা নিৰ্বাচনৰ আগত তৎমুহূৰ্ততে ছাব কণ্ট্ৰেক্টৰ জয়ন্ত হাজৰিকাক দি পেলাই মাটিখিনি দুই চাইডে পেলালে নদীখনৰ নিচিনা বাকচ এটা কৰি দিলে তাৰপিছত আমি আমাৰ বৰ্তমানৰ স্থানীয় বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ যোগেদি ইঞ্জিনিয়াৰলৈ ফোন কৰিছোঁ কথাই অৱগত কৰোঁ ঠিক কওঁ ইঞ্জিনিয়াৰলৈ ফোন কৰিছোঁ চিফ ইঞ্জিনিয়াৰলৈ ফোন কৰিছোঁ তৎকালে কাম হ'ব বুলি আজি আজি ক'ৰবাত একো কাম নাই দুই তিনিটা ল'ৰাই ইয়াত পৰিছে স্কুলীয়া ল'ৰা ছোৱালী যাব নোৱাৰা অৱস্থাৰ পৰিৱেশ এটা হৈছে সিদিনা ইটা দুগাড়ী এগা দুগাড়ী নে এগাড়ী পেলালে সেই গাঁতটোত পৰহি এতিয়া চিনভিন নাইকিয়া হ'ল অন্তেক অন্ততঃ কণ্ট্ৰেক্টৰজনে আমাক একো কৰিব নালাগে তেওঁৰ ষ্ট্ৰীমেট অৰ্ডাৰমতে কাম কৰক ইয়াততো চেইন গেভেল পেলাব লাগিছিলে ডেজাৰটো দি পেলাই মাটিটো ৰোলাৰ মাৰি সমান কৰি ল'ব লাগিছিলে সেইবোৰতো কৰা নাই দুই ছাইডে চফা নকৰাকৈ মাটিখিনি পেলাইছে পেলাক মুঠতে ষ্টিমেট মতে কামটো ভাল হ'ব লাগে আৰু বাৰিষা যদি কৰিবই নোৱাৰে তেওঁ আগতীয়াকৈ মাটিখিনি কেলৈ ইউনিভাৰ্চডনৰ প্ৰাক মুহূৰ্তত পেলালে কিবা এটা ষ্টেপ লওক এতিয়া কাম কৰিব নোৱাৰে অন্ততঃ ইটাকে গাড়ীমান দি পেলাই মানুহখিনি অহা যোৱা কৰিব পৰা ব্যৱস্থা এটা গ্ৰহণ কৰক নকৰা আমি বিকল্প ব্যৱস্থা গ্ৰহণ কৰিম ৰাস্তা বন্ধ কৰি দিম উদ্ধতম কৰ্তৃপক্ষৰ লগত আকৌ যোগাযোগ কৰিম ৰাইজৰটো অস্ত্ৰ আছে আমাৰ কৰিবলগীয়া ব্যৱস্থা আছে আৰু কণ্ট্ৰেক্টৰজনলৈ ফোন কৰিলে ৰিচিভ নকৰে অভিনৱ বৰবৰা বৰবৰা মৰেণী সমষ্টিৰ বিধায়কক মই আজি এসপ্তাহৰ আগৰ পৰা ফোন কৰি আছোঁ যে আমাৰ ৰাস্তাটো বেয়া হৈছে আৰু আপুনি চেন গেভেল দি দিয়ক স্কুলীয়া ল'ৰা ছোৱালী পৰিছে মই এনেকৈও কৈছোঁ যে আপুনি আগষ্টৰ এক তাৰিখে স্কুল খুলিব আপুনি ৰাস্তাটোত চেন গ্ৰেভেলকৈ পেলাই দিয়ক ঠিকাদাৰকৈ তেওঁ কোনো গুৰুত্ব দিয়া নাই আজি আঠদিন হ'ল আৰু দুই দুই নম্বৰ আমাৰ এইখন গাঁৱতে চাৰি পাঁচটা ল'ৰাই গাড়ী এখন সৰু গাড়ী এখন কিনি ফাইনেন্সত চলি আছে তাহাঁতিও গাড়ী উলিয়াব নোৱাৰা অৱস্থা এয়া এতিয়া ফাইনেন্সৰ কোনে ব্যৱস্থা কৰি দিব অসম আদিত্যৰ্থ ইষ্টৰ প্ৰথম জি ডি এছ আই টু পইণ্ট জিৰ' ফিচাৰ্চিলাৰ হৈছে এন কে এছ হুণ্ডাই অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মষ্ট আপডেটেড হোডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত আমাৰ এনগেজ হোণ্ডাই ডিলাৰত অ'পেন চেলছ কনচালটেট ৰুম কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সেঞ্জ ফেচিলিটিও ৰখা হৈছে ইয়াত ছেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ সুন্দৰ সুবিধা আছে প্ৰয়োজনীয় সকলো এডভান্স টুলছ হুইল বেলেঞ্চিং এলাইনমেণ্টৰ অত্যাধুনিক মেচিন পষ্ট হাইড্ৰলিক লিফ্ট ফুল্লি ট্ৰেইনমেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি পলি অটোমেটিক কার ওয়াশর ফেসিলিটিও আছে এন কে এস হুন্ডাই ডিলারে কাস্টমার সকলের সুবিধার্থে মোবাইল সার্ভিস ভ্যানোর ব্যৱস্থা ৰাখিছে যত হাইড্রলিক লিফ্ট ওয়াশিং ফেসিলিটি হুইল বেলে্সিং টায়াৰ প্রেসার চেক লগতে বহুখিনি সুবিধাই উপলব্ধ আছে এন কে এস হুন্ডাইলে আহ আর সুবিধাসমূহ গ্রহণ